আজিৰ পৰা আমি এটা নতুন কামৰ আৰম্ভণি কৰিবলৈ লৈছো কি কাম অলপ পাছত কম পাব ভিডিওটো শেষলৈকে চাই থাকিব ভিডিওটো চাই যদি ভাল লাগে তেনেহলে লাইক কমেন্ট কৰিবলৈ নাপাহৰিব লগতে মোৰ চেনেলটো সাবস্ক্রাইব কৰি দিব এতিয়া মই ৰেডি হৈ আহো ৰেডি হৈ আহি আপোনালোকক কামটোৰ বিষয়ে জনাই আছো ৰেডি হৈ গলো সব থ্যাংক ইউ তোমাৰ এতিয়া কামটো বিষয়ে কৈ দিও কামটো তেনে সাধাৰণ এতিয়া মানে আমাৰ গাঁৱৰ কিছুমান শিক্ষিত যুৱক যুৱতী লগ লাগি এটা কেটাৰিং পাৰ্টি খোলা হৈছে তাৰে আজি আৰম্ভণি হৈছে বা বিয়াৰ ৰিচেপশ্যনত ওচৰতে বেছিটো নহয় হৰেণ ৰাজকোৱাৰদাৰ জীয়েক ঈশানীৰ পুৰণি বিয়াৰ আজি ৰিচেপশ্যন দিছে বিয়াৰ নিয়ম সকলো হৈ গৈছে আগতে এতিয়া মানে অকল ৰিচেপশ্যন দিছে তাৰে আমি কেটাৰিঙত লাগি দিম বহুত ভাল লাগিছে আজি প্ৰথম এক্সপিৰিয়েঞ্চ কৰিবলৈ গৈ আছোঁ আমাৰ কেটাৰিঙৰ দলটিৰ নাম হৈছে অভিৰুচি আখল দলটিৰ জন্মস্থান হৈছে লাকুৱা চলাপথাৰ দলটিৰ গাইড হিচাপে আছে ডিম্ব গগৈ মাইনাদা আৰু লাটুমণি গগৈ ধন্দা পালোহি এয়া হৈছে আমাৰ কইনা কইনাক সজাই পৰাই দিয়া কামত অলপ লাগি দিছোঁ যিহেতু আমাৰ কামৰ সময় হোৱা নাই কৰ্মকৰ্তা আহি কৰ্মস্থলী পালেহি এয়া হৈছে মাইনাদা আৰু ধনদা দুয়ো আমাক মাক চমু বিটাই দিছে আৰু কামবিলাক বুজাই দিছে কেনেকৈ ক'ৰ পৰা আৰম্ভ কৰিব লাগিব ইফালে ৰন্ধনৰ কাম চলি আছে স্থানীয় লোকে আজি ৰন্ধন কাৰ্যবিলাক কৰিছে থলুৱা অসমীয়া ৰন্ধন প্ৰণালীৰে আজি খাদ্যসমূহ ৰন্ধা হৈছে ইয়াৰ লগে লগে আমিও আমাৰ প্ৰয়োজনীয় যাৱতীয় কামবিলাক কৰি লৈছোঁ কৰিছে লগে লগে আমাৰ কৰ্মকৰ্তাসকলো কামত ব্যস্ত হৈ পৰিছে অভিৰুচি আখল নামৰ আমাৰ এই কেটাৰিঙৰ দলটি একেবাৰে নতুন দল আজি আমাৰ প্ৰথমটো অনুষ্ঠান কৰিবলৈ যাওঁতে হয়তো ক'ৰবাত কিবাকিবি ভুল ত্ৰুটি ৰৈ যাবও পাৰে ভুল ত্ৰুটিবোৰ শুধৰাই দি আপোনালোকৰ দিহা পৰামৰ্শ আগবঢ়াই আমাক আৰু অধিক আগুৱাই যাবলৈ আশীৰ্বাদ কৰে যেন
খলৰ কৰ্মকৰ্তা হ'ল অভিজ্ঞতা কোৱা অভিজ্ঞতা কোৱা কেনেকুৱা লাগিছে অভিজ্ঞতাবিলাক কৈ যোৱা তোমালোকৰ অনন্য কেনেকুৱা লাগিছে কাম কৰি মজা লাগিছে এনেকুৱা অভিজ্ঞতা এনেকেতো আমি বিয়া মেলা কৰিয়ে থাকো আমি মানে আনুষ্ঠানিকভাৱে ইমান সৰহকৈ মানে বহুত সংখ্যক মানুহ মানে এখন বিয়া বুলি ক'লে কিমান মানুহ হয় ছশ মানুহ হয় এনেকুৱাখিনি মানুহক মানে ইমান ভালকৈ আমি মিলাই মেলি খুৱাব পাৰোঁ আমাৰ কাৰণে এটা মানে নিজৰ কাৰণে ভাল এটা অভিজ্ঞতা ভাল লাগিছে মানে ইমান কি কৰিব পাৰিছো নাজানো কিন্তু এইটো প্ৰথম মানে আজি আমাৰ প্ৰথম মানে আমাৰ গ্ৰুপটো প্ৰথম শুভাৰম্ভণি আজি আমাৰ মানে পৰাপক্ষত আমি যিমানখিনি পাৰোঁ আমাৰ প্ৰথম বেচখিনি দিব বিচাৰিছোঁ বাকী ৰাইজসকলে কেনেকুৱা কি পাইছে আমি নাজানিছোঁ যদি আপোনালোকে ভাল পায় আমাৰ কমেণ্টত জনাব আৰু লাইক কৰিব লগতে যদি আপোনালোকৰ এনেকুৱা সকাম নিশা এনেকুৱা অনুষ্ঠানবিলাক হয় আমাক যোগাযোগ কৰিছে ধন্যবাদ ছোৱালীসকলক আমাৰ ফালৰ পৰা অভিনন্দন জ্ঞাপন কৰিছে তেওঁলোকে এটা নতুন পদক্ষেপ লৈছে তেওঁলোকৰ ভৱিষ্যতে উজ্জ্বল হওক আৰু আগুৱাই যাওক আমি তাৰ কামনা কৰিছোঁ সকলোকে ধন্যবাদ থাকিল চাচা কেনেকুৱা পাইছে ভালেই পাইছে আমাৰ কাৰিকৰ জীয়ৰীসকলৰ যি প্ৰচেষ্টা অভিৰুচি আশাল নামৰ যি আপোনালোকৰ ডিষ্ট্ৰিবিউটৰ মানে কেটাৰিং পাৰ্টি ওলাইছে তাৰ প্ৰতিভা লগতে আপোনালোকৰ আপ্যায়ন কেনেকুৱাকৈ কৰিছে আপুনি তাক লৈ সুখী নে এতিয়া আমি গৃহস্থ ঘৰৰ পৰা বিদায় মাগিছো বাই বাই দাদা দাদা বাই বাই প্ৰথম বহুত ভাগৰুৱা প্ৰথম যদি আৰু এটা আমাৰ বেলেগ কাম আছে কেক বনোৱা কাম কৃষ্ণাই লাগি আছে কামত বাৰু আমি অলপ এতিয়া সহায় কৰি দিব বুলি আহিছো কৃষ্ণা ঘৰত নক নক আমাৰ কেটাৰিঙৰ কাম খতম এতিয়া অকল বেলেগ এটা কামহে আছে কেক বনোৱা কামটো আছে আজি কেক বনোৱা ভিডিঅ' নেদেখাওঁ বাৰু ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ ভিডিঅ'টো চাই যদি ভাল লাগে তেনেহ'লে লাইক কৰিব কমেণ্ট কৰিব আৰু ভিডিঅ'টো মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ধন্যবাদ কেনে লাগিলে জনাবলৈ নাপাহৰিব শেষত আমি অনুষ্ঠান কৰি থকাৰ কেইখনমান আলোকচিত্ৰ আপোনালোকলৈ আগবঢ়ালোঁ সঁচাকৈ অভিৰুচি আখলৰ সৈতে কাম কৰি বহুত বেছি ভাল লাগিল লাকুৱা চলাপথাৰ গাঁৱৰ যুৱক যুৱতীসকলক লগত লৈ এনে এটা সুন্দৰ পদক্ষেপ লোৱাৰ বাবে মাইনাদা আৰু ধন্দাক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ
অভিরুচি আখলৰ আজিৰ প্ৰথমটো অনুষ্ঠান আমি কিমান সফলতাৰে সম্পন্ন কৰিব পাৰিলোঁ নাজানো। আপোনালোকে আপোনালোকৰ দিহা পৰামৰ্শসমূহ আগবঢ়াব বুলি আশা ৰাখিলোঁ। লগতে আশীৰ্বাদ কৰিব যাতে অভিৰুচি আখল নামৰ আমাৰ এই কেটাৰিঙৰ দলটি আৰু অধিক আগুৱাই যাব পাৰে।